BJP দুটা শর্ত দিলে মিত্র দল অগপক বিজেপির শর্ত লোকসভার আসনের বিনিময়ত অগপয় এরিব লাগিব দুটাকৈ বিধানসভা সমষ্টি অগপয় মানি লবনে বিজেপির শর্ত লোকসভা নির্বাচনলৈ মাছত মাত্র বাকি আছে প্রায় তিনটা মাস ইতিমধ্যে তৎপর হয়েছে শাসক বিরোধী কিন্তু অসমতে বিজেপির মিত্র দল অগপক বিজেপিয়ে কেইখন আসন লোকসভা নির্বাচনত এৰি দিব তাক লৈ রাজ্যৰ ৰাজনীতিত তীব্র চর্চা কিন্তু শেহতীয়াকৈ লাভ কৰা তথ্য অনুসৰি অগপক বিজেপি এৰি দিব লোকসভাৰ দুখনকৈ আসন বিজেপির বিশেষ সূত্র তথ্য অনুসৰি লোকসভা নির্বাচনত অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত বিজেপির মিত্র দল অগপক বিজেপি এৰি দিব দুখনকৈ আসন কিন্তু দুখন আসন এৰি দিয়াৰ বিনিময়ত অগপৰ সন্মুখত বিজেপিয়ে ৰাখিছে দুটাকৈ বিশেষ চৰ্ত প্ৰথমে শোণিতপুৰ লোকসভা সমষ্টি এৰি দিব অগপক কিন্তু তাৰ বিনিময়ত বিজেপিক এৰি দিব লাগিব তেজপুৰ বিধানসভা সমষ্টি চৰ্ত অনুসৰি বৰ্তমান শোণিতপুৰ লোকসভা সমষ্টি এৰি দিব অগপক আৰু প্ৰাৰ্থিত্ব আগবঢ়াব বৰ্তমান তেজপুৰ বিধানসভা সমষ্টিৰ অগপ বিধায়ক পৃথ্বী ৰাভাই আৰু তাৰ বিনিময়ত অগপয় এৰি দিব লাগিব বৰ্তমান অগপৰ দখলত থকা তেজপুৰ বিধানসভা সমষ্টি বিজেপিক আৰু সেই তেজপুৰ বিধানসভা সমষ্টিৰ উপনির্বাচনের জড়িয়ে প্রার্থিত্ব আগবাব মুখ্যমন্ত্রীর একেবারে ঘনিষ্ঠ বর্তমান তেজপুর লোকসভা সমষ্টির সাংসদ পল্লভূষণ দাসে আর একদরে অগপর সম্মুখত দ্বিতীয় শর্ত অগপক এৰি দিব কাজিরঙা লোকসভা সমষ্টি প্রতিদ্বন্দ্বিতা করব অগপর কেশব বসন্ত অগপয় তার বিনিময়ত এৰি দিব লাগিব বিজেপিক কলিয়াবর বিধানসভা সমষ্টি অগপক এৰি দিব নবগঠিত কাজিরঙা লোকসভা সমষ্টি কিন্তু তার বিনিময়ত অগপয় এৰি দিব লাগিব কলিয়াবর বিধানসভা সমষ্টি বিজেপিক আৰু এই মুহূর্তলৈকে আমি লাভ কৰা তথ্য অনুসৰি কাজিৰঙাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰস্তাৱ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক আৰু তাৰ বিপৰীতে কলিয়াবর বিধানসভা সমষ্টি বিজেপিক এৰি দিব অগপয় আৰু বিধানসভাৰ উপনিৰ্বাচনত প্ৰাৰ্থী হ'ব দীপ্তু ৰঞ্জন শৰ্মা এতিয়া চৰ্চাৰ বিষয় অগপৰ দখলত থকা দুটাকৈ বিধানসভা সমষ্টি এৰি বিজেপিৰ চৰ্ত মানিবলৈ প্ৰস্তুত নে অগপৰ নেতৃত্ব সেয়া হ'ব সময়ত লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল।